নমস্কাৰ বন্ধুসকল, মোৰ নতুন এটা ভিডিঅ'লৈ আকৌ উপস্থিত হৈছোঁ আপোনালোকৰ মাজত। ভিডিঅ'টো হ'ল ৰেলৱে এপ্লাই চলি আছে। আপোনালোকে চবেই গম পায়, সকলোৱে গম পায়, কিছুমানে গম নাপায়। সেই গম নোপোৱাবিলাকক আপোনালোকে যিবিলাকে জানে আপোনালোকে কৈ দিব। ৰেলৱে এপ্লাই আপোনালোকে চলি আছে, যিবিলাকে কৰিম বুলি ভাবি থাকে, কিছুমানে গমেই নাপায়, সেইবিলাক আপোনাক জনাই দিওঁ। আৰু আপোনালোকে কেনেকৈ নিজৰ মোবাইলৰ যোগেদি আপোনালোকে এপ্লাই কৰিব পাৰিব তাৰ বিষয়ে আপোনালোকে সবিশেষ জানিবলৈ মোৰ ভিডিঅ'টো সম্পূৰ্ণ চাব লাগিব। ভিডিঅ' কেনেকৈ আপুনি এপ্লাই কৰিব লাগিব। আৰু ভিডিঅ'টো চোৱাৰ আগত মই এটা কথা কওঁ, আপোনালোকে মোৰ ভিডিঅ'বিলাক ভাল লাগিলে আপোনালোকে লাইক, কমেণ্ট কৰি শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব। আৰু যদি মোৰ নেক্সট ভিডিঅ' যিবিলাক আহিছে সেইবিলাক আহি থাকিব, আপোনালোকে সেই প্ৰথমে যদি পাবলৈ হয় তেতিয়া আপোনালোকে কাষত থকা বেল আইকনটো, যিটো ঘণ্টা আছে, ঘণ্টা চিন আছে, সেই চিনটো আপোনালোকে ক্লিক কৰি দিব। আৰু আপোনালোকে যদি যিবিলাক ডকুমেণ্ট প্ৰয়োজন আপোনালোকে তাত কেবি লাগিব, কেবি চাইজত লাগিব। যিবিলাক ফটো বনাব তাত আপলোড দিব লাগিব। সেই ফটোবিলাক আপোনালোকে ডকুমেণ্টবিলাক আপোনালোকে এটা এপছ ব্যৱহাৰ কৰিবলৈ, এপছটো আপোনালোকে যদি জানিব বিচাৰে এপছ কি এপছ ব্যৱহাৰ কৰিম, তেতিয়া আপোনালোকে মই কাষত দি দিছোঁ নামটো। সেই নামটোত আপোনালোকে প্লে ষ্ট'ৰত গৈ আপোনালোকে চাৰ্চ কৰি সেই নামটো এপছটো আপোনালোকে ডাউনলোড কৰি ল'ব। ডাউনলোড কৰি আপোনালোকে ডকুমেণ্টবিলাক আপোনালোকে MB পৰা KB বনাব পাৰিব। KB বনাই আপোনালোকে আপলোড দিব পাৰিব। কিমান KB লাগে মই আপোনালোকক চাইড স্ক্ৰীণত দি দিছোঁ, কিমান KB লাগে ফটোবিলাক বনাবলৈ আপোনালোকে। আৰু ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণ চাওক, তেতিয়া আপোনালোকে বুজিব পাৰিব কি কৰিব লাগিব। এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে ক্ৰম ব্ৰাউজাৰ ইউজ কৰিব। ক্ৰম ব্ৰাউজাৰত আপোনালোকে ইয়াত চাৰ্চ কৰি ইণ্ডিয়ান ৰেলৱে ৰিক্ৰুটমেণ্ট 2019 গ্ৰুপ ডি লেভেল 1 পোষ্ট RC এপ্লাই অনলাইন, এইটো আপোনালোকে তাত চাৰ্চ কৰি আপোনালোকে, মই ক্ৰম ব্ৰাউজাৰটো লৈছোঁ। ক্ৰম ব্ৰাউজাৰ যেতিয়া আপোনাৰ অ'পেন হ'ব, এই পেজটো অ'পেন হ'ব। এই পেজটোত আপোনালোকে প্ৰথমতে ডেস্কটপ মোড কৰি ল'ব। ডেস্কটপ চাইট দিছে, তিনিটা ফটো দিছে, তিনিটা ফটো ডেস্কটপ চাইট দিছে। ডেস্কটপ চাইট মই ক্লিক কৰি ডেস্কটপ চাইট কৰি ল'ব। ডেস্কটপ চাইট কৰি থোৱা আছে। আপোনালোকে ইয়াত আপোনালোকে ক্লিক কৰি দিব। ইয়াত ক্লিক কৰিলে আপোনালোকে কি লাগিব, কি কৰিব লাগিব চব ইয়াত আপোনালোকে লেখা আছে। ইয়াত আপোনালোকে চাই ল'ব। আৰু মোবাইল নাম্বাৰ আৰু জিমেইলটো আপোনাৰ নিজৰ হ'লে ভাল হয়। নিজৰ মোবাইল নাম্বাৰ এটা OTP যাব ৰেজিষ্ট্ৰেশ্যন কৰোঁতে, আৰু এটা জিমেইলত যাব। সেই জিমেইলৰ মোবাইল নাম্বাৰটো আপোনাৰ নিজৰ ফটো বাধ্যতামূলক। ইয়াত অনলাইন এয়া হৈ আছে, মাৰ্চ হৈ আছে। অনলাইন এটা লাগে অনলাইন নেট বেংকিং পেমেণ্ট আপোনালোকে যদি নিজৰ ATM কাৰ্ড, ডেবিট কাৰ্ডৰ পৰা দিব, ক্ৰেডিট কাৰ্ডৰ পৰা যদি দিবলৈ বিচাৰে পেমেণ্ট, যিটো আপোনাৰ এডুকেশ্যন ফিজ সেইবিলাকে দিব পাৰিব। নেট বেংকিং কৰে আৰু ডেবিট কাৰ্ডৰ পৰা দিম বুলি হ'লে, যদি বেংকত গৈ চালান কাটিম বুলি হয়, চালান কাটি দিম বুলি ভাবে, তেতিয়া আপুনি 18 এপ্ৰিললৈকে দিব পাৰিব। আৰু পোষ্ট অফিচত যদি কৰি দিম বুলি ভাবে, পোষ্ট অফিচৰ যোগেদি যদি আপুনি দিম বুলি ভাবে, তেতিয়া আপুনি 18 এপ্ৰিললৈকে দিব পাৰিব। আপুনি যদি পুৰণা আগত যদি ৰেজিষ্ট্ৰেশ্যন কৰা আছে, তেতিয়া আপুনি এতিয়া অকল ইয়াত ক্লিক কৰিব। যদি আগত আপুনি অনলাইন কৰা আছে, যদি ৰেজিষ্ট্ৰেশ্যন কৰা আছে, তেতিয়া আপুনি ইয়াত ক্লিক কৰিব। ইয়াত ক্লিক কৰি আপুনি ইয়াত আপোনাৰ যিটো জোনত আপুনি আগত ৰেজিষ্ট্ৰেশ্যন কৰিছিলে, সেই জোনটোত আপুনি চিলেক্ট কৰিব। আপোনাৰ গুৱাহাটী চিলেক্ট কৰি দিব। ইয়াত আপুনি যিটো আপুনি ৰেজিষ্ট্ৰেশ্যন কৰোঁতে যিটো ৰেজিষ্ট্ৰেশ্যন ID দিছিলে আৰু পাছপৰ্ট দিছিলে, সেই পাছপৰ্টৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো, সেইটো ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আৰু সেইটো পাছপৰ্ট ইয়াত বহাই দিব। যদি নতুনকৈ ৰেজিষ্ট্ৰেশ্যন কৰিম বুলি ভাবে, তেতিয়া আপুনি নতুনকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰে। নতুনকৈ ৰেজিষ্ট্ৰেশ্যন কৰিবলৈ হ'লে আপুনি বেক নগ'লে, যদি আপুনি নতুনকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব, তেতিয়া আপুনি ইয়াত ক্লিক কৰিব।
এনেকৈ ফেচ এটা কৰি খোজা ইয়াত আপুনি চিলেক্ট কৰিব চিলেক্ট কৰিব সার্ভিস নেম যদি হয় প্রিভিয়াস নহ'লে ক্লিক কৰি এপ্লাই দিছে এপ্লাই ক্লিক কৰি দেখিছে আপুনি যিটো জোনত আপুনি দিবলৈ বিচাৰে সেই জোনত আপুনি দিব লাগিব গুৱাহাটী হয় গুৱাহাটী জন চিলেক্ট কৰিছোঁ আপোনাৰ যিটো ইচ্ছা তাত দিব পাৰে গুৱাহাটীত দিছে গুৱাহাটীত ক্লিক কৰি দিছোঁ কনফাৰ্ম কৰিবলৈ কনফাৰ্ম কৰিব সকলোৰে নিয়ম দিছে নিয়ম কৰি চাবলৈ চব টিক মাৰ্ক আছে টিক মাৰ্কটো ক্লিক কৰি সাবমিট কৰি দিব সাবমিট ক্লিক কৰাৰ ইয়াত আপোনাৰ নাম প্ৰায় নাম ডেট অফ বাৰ্থ চব বহাব লাগিব যিটো আপোনাৰ মেট্ৰিকৰ হায়াৰ ছেকেণ্ডেৰী যিটো ডেট অফ বাৰ্থ দিয়া আছে সেই ডেট অফ বাৰ্থটো বহাব খেলি মেলি হ'ব বহাৰ পিছত আপোনাৰ যদি আধাৰ কাৰ্ড আছে আধাৰ কাৰ্ডৰ নাম্বাৰ পাব যদি আপুনি আধাৰ কাৰ্ডত এপ্লাই কৰিছে তেতিয়া এপ্লাই নাম্বাৰটো বহাই যিটো এনভাইৰনমেণ্ট নাম্বাৰটো সেইটো বহালেও হ'ব যদি নাই নালাগে ইয়াৰ যিকেইটা ষ্টাৰ মাৰ্ক দেখিছে এইবিলাক ষ্টাৰ মাৰ্ক এইবোৰ ষ্টাৰ মাৰ্ক দেখিছে এই ষ্টাৰ মাৰ্ক যিমান আছে চব পোৱাব লাগিব আপুনি ষ্টাৰ মাৰ্ক নথকাখিনি নকৰোঁ নাই আধাৰ কাৰ্ড তাত ষ্টাৰ মাৰ্ক নাই সেইটো আপুনি নিদিলেও নাই সাধাৰণ নাই টেন পাছ যদি হয় টেন পাছ যদি আই টি পাছ কৰা আছে আই টি পাছ কি বৰ্ড হৈ আছে আপোনাৰ যিটো বৰ্ডৰ পৰা আপুনি এক্সাম দিছিলে পৰীক্ষা দিছিলে হেৰিয়াৰ 10 মেট্ৰিকৰ যিটো বৰ্ডৰ পৰা পৰীক্ষা দিছিলে সেই পৰীক্ষাৰ এটা বৰ্ডখনৰ নামটো দিলে হ'ল ষ্টেট বৰ্ড আৰু ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আপোনাৰ ক্লাছ 10ৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো আপুনি দি দিয়ক ৰেজিষ্ট্ৰেশ্যন নম্বৰ দিয়াৰ পিছত কোন চনত আপুনি মেট্ৰিক পাছ কৰিছিলে ফৰ্মটো দি দিয়ক তাৰপিছত মোবাইল নাম্বাৰ যিটো আপুনি মোবাইল নাম্বাৰ ইউজ কৰি আছে এতিয়া সেই মোবাইল নাম্বাৰ লাগিব মোবাইল নাম্বাৰ
কনফাৰ্ম কৰিব দিছে একেটা মোবাইল নম্বৰ আকৌ দিব লাগিব তাৰপিছত আপুনি যিটো আপোনাৰ মোবাইলত যিটো জিমেইল আইডি ইউজ কৰি আছে সেই জিমেইলটো আপুনি দিব লাগিব জিমেইলটো আকৌ কনফাৰ্ম কৰিব দিছে আকৌ দিব আছে জিমেইলটো আপোনাৰ জিমেইল নাম্বাৰ আৰু জিমেইলটো আৰু জিমেইল একাউণ্টটো আৰু আপোনাৰ মোবাইল নাম্বাৰটো থাকিবই লাগিব লগত আপোনাৰ এতিয়া দুটা পাছপৰ্ট OTP যাব সেই OTP কেইটা আপোনাক লাগিব এতিয়া ৰেজিষ্ট্ৰেশ্যন হোৱাৰ পিছত তাৰপিছত ইয়াত কেপচাটো দেখিছে কেপচাটো আপুনি ঘৰটোত ভৰাই দিব কেপচাটো ভৰাৰ পিছত টিক মাৰ্ক এটা দিছে টিক মাৰ্কটো ইয়াত টিক কৰি ছাবমিট কৰি দিব ছাবমিট কৰি দেখিছে এনেকুৱা এটা পেজ ওলাব পেজটোত আপুনি চাই ল'ব আপুনি যদি কিবা ভুল হৈছে বুলি যদি আপোনাৰ ভাবে তেতিয়া আপুনি এডিট দেখিছে এডিটত আপুনি ক্লিক কৰি দিব ইয়াত এডিট কৰি আকৌ নতুনকৈ আকৌ এডিট কৰিব যদি একো ভুল হোৱা নাই ভবা নাই তেতিয়া ভুল আছে বুলি ভবা নাই তেতিয়া আপুনি কনফাৰ্ম কৰি দিব কনফাৰ্ম কৰিছোঁ মই অলৰেডি ৰেজিষ্ট্ৰেশ্যন হৈ থকাৰ কাৰণে মই এতিয়া আকৌ ৰেজিষ্ট্ৰেশ্যন নহয় ইয়ালৈকে আপোনালোকে বুজি পালে এতিয়া মই লগ ইন কৰিম সেইটো কৰাৰ পিছত আপুনি দ্বিতীয় পেজটোত আপোনাৰ মই লগ ইনত দেখাই দিছোঁ মই অলৰেডি আচলতে এয়া দেখিছে লগ ইনত ক্লিক কৰাৰ পিছত ইয়াত ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আইডি হৈছে এইজন যিটো আপোনাৰ OTP আৰু আপুনি মোবাইল নাম্বাৰ এটা আহিব দুটা OTP আহিব OTP দুটা বহাৰ পিছত তাত কনফাৰ্ম কৰিবলৈ আহিব কনফাৰ্ম কৰাৰ পিছত আপুনি জিমেইলত যাব জিমেইলত আপোনাৰ মই দেখাই আছোঁ জিমেইলত আপোনাৰ যেতিয়া ৰেজিষ্ট্ৰেশ্যন হ'ব তাৰপিছত প্ৰথম জিমেইলৰ আৰু OTP দুটা আহিব এটা জিমেইলত আহিব এটা আহিব মোবাইল নাম্বাৰত আহিব সেই মোবাইল নাম্বাৰ আৰু জিমেইল নাম্বাৰ সেই দুটা OTP কেইটা তাত বহাই দিয়াৰ পিছত আপুনি ইয়াত দেখিছে এনেকৈ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আৰু পাছপৰ্টটো পাই যাব সেই পাছপৰ্টটো আপুনি লগ ইন কৰি পেলাই যেতিয়া আপুনি আকৌ ছেকেণ্ড পাৰ্ট আপুনি এপ্লাই কৰিম বুলি ভাবে তেতিয়া আপুনি এই দুটা দেখিছে এইটো ৰেজিষ্ট্ৰেশ্যন ID আৰু লগ ইন ID ৰেজিষ্ট্ৰেশ্যন ID একেটা এই নাম্বাৰটো আৰু এই পাছপৰ্টটো বহাই দিব তেতিয়া আপুনি যেতিয়াই মন যায় তেতিয়া আপুনি আকৌ এপ্লাই কৰিব ছেকেণ্ড পাৰ্ট এতিয়া মই ছেকেণ্ড পাৰ্টটো আপোনাৰ এপ্লাই কৰি দেখাম মই ইয়াত এতিয়া এইটো নাম্বাৰটো বহাইছোঁ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো ইয়াত মই পাছপৰ্টটো ভৰাই দিছোঁ আৰু কেপচাৰটো বহাই দিব ইয়াত কেপচাৰটো বহাই দিয়াৰ পিছত লগ ইন দেখিছে সেই লগ ইনত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পিছত এই দেখিছে ছেকেণ্ড অপশ্যন আপোনাৰ ইয়াত আপুনি ক্লিক কৰিব এপ্লাই ইয়াত ক্লিক কৰাৰ পিছত আপোনাৰ এখন পূৰাবলৈ আহিব দেখিছে কোৱালিফিকেশ্যন আপুনি ইয়াত পূৰাব পাৰিব নিজে পাৰিব পূৰাবলৈ এইবিলাক ইমান টান নহয় ডিষ্ট্ৰিক্ট চিলেক্ট কৰিব ষ্টেট চিলেক্ট কৰাৰ পিছত মই লখিমপুৰ ডিষ্ট্ৰিক্ট চিলেক্ট কৰিছোঁ আপুনি কি জাতি হয় সেইটো দিব দিছে জেণ্ডাৰ মেল জেণ্ডাৰ তিনিটা দিছে এইটো যিটো আপোনাৰ ফিমেল মেল যিটো আপোনাৰ চিলেক্ট তাত কৰিব ল'ৰা
আচলতে সকলোৱে পাৰিব দৰঙত গ'লে ইমান টান নহয়। তাৰপিছত এইকেইটা দিছে টিক মাৰ্ক দিবলৈ, টিক মাৰ্ক কেইটা আপুনি এক্স ছাৰ্ভিচমেন PWPD আপুনিতো এইবিলাক নাই কৰা, এইবিলাক আপুনি নিজেই গোটেইকেইটা নময় হ'ব, দিবলৈ হ'ব। চাই আছে আপুনি যদি ইয়েছ হয় ইয়েছ দি দিব, নহ'লে ন দি দিব। দি দিছোঁ। তাৰপিছত কেপচাৰ দেখিছে, কেপচাৰটো আপুনি ইয়াত বহাই দিব। बर्बादी के सारे मंजर कुछ कहते हैं, मेरे दुश्मन मेरे भाई मेरे हम। কেপচাৰটো বহি তাৰপিছত দেখিছে এখন তাৰপিছত আকৌ এটা পেজ ওলাইছে। ইয়াত এতিয়া আপুনি চিলেক্ট কৰিব লাগিব। এই পেজ দেখিছে এইটো আপুনি ইয়াত দেখিছে 17টা বিভাগ দিছে। 17টা বিভাগৰ ভিতৰত আপুনি কোনকেইটা উপযোগী সেইকেইটা প্ৰথমৰ পৰা আপুনি লাষ্টলৈকে যাব। প্ৰথমত যিকেইটা আপুনি বেছি মানে চইচ কৰে সেইকেইটা আপুনি প্ৰথমৰ পৰা দিব। যিকেইটা আপোনাৰ একেবাৰে ইণ্টাৰেষ্ট নাই ইমান সেইকেইটা লাষ্টত দিলে হ'ল। আপোনাৰ যিটো কাষ্টৰ সেই কাষ্টৰ পৰা আপুনি চিলেক্ট কৰিব। চিলেক্ট কৰিছোঁ। যদি ভিডিঅ'টো ভাল পালে জনাবলৈ নাপাহৰিব। আজিলৈ বিদায়, জয় হিন্দ।